বাক্সার হালবাৰীত বিটিআৰৰ নবনিযুক্ত কাৰ্যবাহী সদস্য ৰঞ্জিত বসুমতাৰী উৰফে বি আৰ ফেৰেংগাৰ সাডেন ভিজিট। বিটিআৰত নতুনকৈ বন বিভাগৰ দায়িত্ব লাভ কৰিয়ে আজি বাক্সার হালবাৰীৰ কালপানী গোবৰধনা অঞ্চলত আকস্মিক অভিযান চলাই সদস্যগৰাকীয়ে। অভিযানকালত অবৈধ শিলবালি কঢ়িওৱা কেইবাখনো ডাম্পাৰ, জে চি বি আদি জব্দ কৰিবলৈ সক্ষম হয় অভিযানকাৰী দলটোৱে। এফালে সাডেন ভিজিটৰ বাবে ই এম গৰাকী আহি উপস্থিত হোৱাত পলাই সাৰে ডাম্পাৰৰ কেইবাজনো চালক আৰু শিলবালি ব্যৱসায়ী। উল্লেখ্য যে দীৰ্ঘদিন ধৰি বন বিভাগৰ উচ্চ পদস্থ বিষয়াক মেনেজ কৰি এনেদৰে অবৈধভাৱে শিলবালিৰ খনন চলোৱাৰ লগতে ডাম্পাৰ আৰু ট্ৰেক্টৰৰ পৰা অবৈধভাৱে ধন সংগ্ৰহৰ বাবে বান্ধি লৈছিল বহুকেইটা কেম্প। নহয়, মই ভিজিট কৰিছোঁ, মোৰ দায়িত্বটো মই কৰিছোঁ। ৰাইজে আমাক মৰম দিছে, ৰাইজে আমাক আদৰ কৰিছে, ৰাইজে আমাক নতুন চৰকাৰ গঠন কৰিবলৈ দিছে। ৰাইজৰ হৈ কাম কৰাটো, ৰাইজক সেৱা কৰাটো আমাৰ দায়িত্ব। আজি দেখিছোঁ প্ৰত্যেক জেগাতে, প্ৰত্যেক জিলাতে, আমাৰ চাৰিটা জিলা আছে বিটিআৰৰ বৰ্তমান, সেই চাৰিটা জিলাত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ মোৰ বৰ লজ্জাজনক। মই নিজে ফৰেষ্ট ডিপাৰ্টমেণ্টৰ এজন ই এম হৈ পেলাই খুব দুখ পাইছোঁ। ফৰেষ্ট ডিপাৰ্টমেণ্টত ইমান কাৰাপশ্যন চলি আছে, য'ত নেকি মাইনিঙৰ অৰ্ডাৰ নাই তাত সিহঁতে মাইনিং কৰিবলৈ দিছে, য'ত নেকি মানে কাঠ টানিবলৈ অৰ্ডাৰ নাই তাত কাঠ টানিছে সিহঁতে, য'ত নেকি সিহঁতে ক্ৰাছাৰ দিব নালাগে তাত ক্ৰাছিং কৰিবলৈ সুবিধা দিছে, ৰাইজৰ মাজত, গাঁৱৰ মাজত, ল'ৰা ছোৱালী স্কুলৰ ওচৰত সিহঁতে ক্ৰাছাৰ বহাই পেলাই ক্ৰাছিং কৰিবলৈ দিছে, চৌ মিল কৰিবলৈ দিছে। সেইবোৰ কথা বৰ দুৰ্ভাগ্যজনক, যাৰ ফলত আমি ৰাইজৰ সহায়ত আমি একশ্যন ল'বলৈ ওলাইছোঁ। আমি মানে ভাল সদায় কৰি যাবলৈ বিচাৰিম, ৰাইজে আমাক সহযোগিতা কৰিব লাগে। আমি ৰাইজৰ এগেইনষ্টত কেতিয়াও নাযাওঁ, ৰাইজে কাম কৰিব লাগে, ডেভেলপমেণ্ট কৰিব লাগে, সেইটোৱে বিচাৰিলে। নিজৰ ভৱিষ্যত ল'ৰা ছোৱালী জেনেৰেশ্যনৰ কথা কেনেকৈ আগবঢ়াই নিব লাগে সেইটোৱে বিচাৰে। কিন্তু আজি যি দেখিছোঁ, কেইজনমান দালালে, কেইজনমান দাদাগিৰিয়ে, কেইজনমান মানে ধনী ব্যক্তিসকলে ৰাইজক মানে কি কয় ঠগি পেলাই ৰাইজৰে সম্পত্তি শুহি পেলাই খাই আছে, সেইটো বৰ দুৰ্ভাগ্যজনক। আপোনালোকক দেখি পেলাই বহুত গাড়ীয়ে মানে পলাই গৈছে, এই সময় কি ক'ব আপুনি? পলাবই, দুই নম্বৰী বস্তু সদায় পলাব, এক নম্বৰে হ'লে পলাব নেকি? আমাৰ ইয়াত যিমান ৰাইজ গেডাৰিং আছে চব এক নম্বৰী মানুহ আছে, হয়নে নহয়? চব এক নম্বৰী মানুহ আছে, তাৰ কাৰণে পলোৱা নাই। যিসকল দুই নম্বৰী চব পলাবই সেইটো, কিন্তু পলালে বুলি যে পাৰিব হ'ব জানে? আমি চব ভিডিঅ' ৰেকৰ্ডিং কৰি ৰাখিছে, কাৰ গাড়ী নাম্বাৰ কিমান আমি চব জানো আছে এতিয়া। গতিকে ইয়াৰ এইটো আমি একশ্যন লোৱা হ'ব। দেখিবলৈ পাইছে এতিয়া আপোনালোকে গাড়ীটো চাবিটো লৈ আছে, এতিয়া একেডোখৰ নেকি ক'ব আপুনি? না, গাড়ীৰ চাবিটো আমি ৰখাবই লাগিব, নহ'লে সিহঁতে পলাব। আমি গাড়ীৰ চাবিখন আমি দিম, ঘূৰাই দিম, এইটো ডাঙৰ কথা নহয়। কিন্তু আমি জাজ কৰি লওক, এখন গাড়ীত কিমানখিনি চি এম উঠাব লাগে সেইটো সিহঁতে শ্ব' কৰিব লাগিব, তাৰপাছত আমি এৰি দিম। তাৰ ওপৰত আমি একশ্যন লোৱা হ'ব, মহল আমি কেঞ্চেল কৰিম, মাইনিং হেৰিটো আমি কেঞ্চেল কৰিম। গতিকে সেইবোৰ চিন্তা কৰিব নালাগে, ৰাইজৰ হৈ আমি কাম কৰিম। ৰাইজে চিন্তা কৰিব নালাগে যে আজি সেইটো মহলটো কেঞ্চেল হ'লে আমি ভাত ভোকত মৰিব লগা হ'ব নেকি? কেঞ্চেল হ'ব, নতুন আমি লগাই দিম, নহয় জানো? মানুহ বহুত আছে। বাক্সাৰ পৰা মানৱ কলিতাৰ ৰিপৰ্ট, দৈনিক টাইম।